নমস্কাৰ, মই হুছনি বাবৰ। যদি আপুনি এজন নতুন ইউটিউবাৰ আৰু আপোনাৰ ইউটিউব চেনেলৰ বাবে আপোনাৰ নিজৰ লগ লাগে, তেন্তে এই ভিডিঅ'টো অকল আপোনাৰ বাবে। জানিবলৈ মোৰ ষ্টেপবোৰ ভালদৰে ফ'ল' কৰক। চ' লেটছ ষ্টাৰ্ট। এট ফাৰ্ষ্ট উই হেভ টু ডাউনলোড এডব এক্সপ্ৰেছ। মোৰ ডাউনলোড কৰা আছে, চ' মই ডাইৰেক্ট অন কৰি লৈছোঁ। ফাৰ্ষ্টতে আপোনাৰ ইমেইলটো দি পিনে আপুনি একচেপ্ট কৰি ল'ব আৰু কণ্টিনিউ কৰি ল'ব। কণ্টিনিউ দেন এডছটো কাটি দিব। এক্সত গৈ পিনে ফ'ৰ চাইডত আমি সাৰ্চ কৰিম ট্ৰেন্সপাৰেণ্ট লগো। ওপৰৰ যোনটো পিকচাৰ আছে মোক এইটো ভাল লাগিছে, চ' মই ইয়াতে ক্লিক কৰিম। মই ইয়াৰ জগৰ আইকনটো চেঞ্জ কৰিম। ইয়াতে মই সাৰ্চ কৰিম টেকন'লজিৰ ওপৰত বা আপোনাৰ যোনটো ভাল লাগে, এডুকেশ্যনৰ ওপৰত বা কিতাপ, লেপটপ, যোনটো আপোনাক ভাল লাগে। মই টেকন'লজি টেক ফাৰ্ষ্ট সাৰ্চ কৰিছোঁ। মোক ইয়াতে এটাও ভাল লগা নাই। মই এতিয়া চেঞ্জ কৰিম, বেলেগ লগৰ চাওঁ। টিভি ল'ম। মোৰ ওপৰতো ভাল লাগিছে, চ' মই ওপৰতো চিলেক্ট কৰিম আৰু আপোনালোকৰ যোনটো ভাল লাগে সেইটো চিলেক্ট কৰিব। অ'কে, ইয়াতে লেটাৰবিলাক মোৰ চেনেলৰ নামটো লিখিম। ডাবল ক্লিক কৰিলে অন হ'ব, তাৰপিছত আপুনি টাইপ কৰিলে হৈ যাব চেনেলৰ নাম। তাৰপিছত ৰাইট ক্লিক। এতিয়া মই অলপমান সৰুকৈ দিছোঁ আৰু আইকনটো ডাঙৰ কৰিছোঁ যাতে লেটাৰকেইটা টিপিৰ ভিতৰত ফিট কৰিব পাৰোঁ। এতিয়া মই কালাৰ চিলেক্ট কৰিম, মোক যোনটো ভাল লাগে আৰু আপোনালোকক যোনটো ভাল লাগিব আপোনালোকে এইটো চিলেক্ট কৰিব। আৰু মোক আইকনৰ এইটো কালাৰ ভাল লাগিছে। এতিয়া মই লেটাৰকেইটা চেঞ্জ কৰিম, লেটাৰৰ কালাৰকেইটা চেঞ্জ কৰিম আৰু আপোনালোকে আপোনালোকৰ মতে চেঞ্জ কৰি ল'ব। এতিয়া মই ফন্ট ষ্টাইলবোৰ চেঞ্জ কৰিম, ফন্টৰ ষ্টাইলটো চেঞ্জ কৰিম। ইয়াতে ৰিকমেণ্ডত গৈ পিনে চিলেক্ট কৰক, তাৰপিছত ফন্টৰ ষ্টাইলকেইটা আহিব। আপোনালোকৰ যোনটো ভাল লাগে আপোনালোকে এইটো চিলেক্ট কৰিব। মোৰ ফন্ট ষ্টাইল চিলেক্ট কৰা হৈ গৈছে। মই ওপৰত ডাউনলোড আইকনত ডাউনলোড কৰিম। ইয়াতে ট্ৰেন্সপাৰেণ্ট ইমেজ আৰু ডাউনলোড। ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰক। থেংক ইউ।